হ্যালো ফ্রেন্ডস, কি খবর সকলোরে? আশা করো সকলো ভালে আছে। আপোনালোকে গমে পাইছে রিজুর কথাবোৰ। আৰু তাই হস্পিটালত আছে, ভর্তি হল কালি, যোৱা কালি। সো আজি অলপ অলপ তাইৰ পেইন আহি আছে বোলে, স্যালাইন দি থৈ দিছিল। সো সেইটো কাৰণে মায়ে ফোন কৰিলে, মই এতিয়া যাম। তো জলদি জলদি মই কাম চামবিলাক কৰি লৈছোঁ। প্ৰাঞ্চি শুই আছে, শুই থাকোঁতে কামবিলাক কৰি লওঁ, তাৰপিছত গা চা ধুই তাইক উঠাই পেলাই ওলাই পেলাই দুটাই যাম আৰু। মানে যিহেতু হস্পিটেলখনত গৈ আছোঁ, আপোনালোকক মেটাৰনিটি হস্পিটেলখন এবাৰ দেখাম যে কেনেকুৱা হয় মেটাৰনিটি হস্পিটেলখন। আৰু যিখন হস্পিটেলত তাই ডেলিভাৰী দি আছে, সেইখনত ময়ো ডেলিভাৰী কৰিছিলোঁ। আৰু হস্পিটেলখন বহুত বেছি পুৰণাও হয় আৰু সকলোৱে তাতে যায়, মানে সকলোৱে চিনিয়ে পায় সেইখন হস্পিটেল। তো সেইখন হস্পিটেলতে তাইও ডেলিভাৰী দিছে। আৰু তাত যিজন ডক্টৰক দেখাইছে তেওঁ বহুত ভাল হয়, ফ্ৰী ফ্ৰেংক হয়, মানে একদম বিন্দাছ ক'ব পাৰে আপুনি, পুৰা ঘৰুৱা টাইপৰ মানে ডক্টৰজন। সো ভাল লাগে, মই দেখাইছিলোঁ তেওঁক। সো মই তাইক ৰিকমেণ্ড কৰিলোঁ আৰু তাইও সেই ডক্টৰজনকে দেখাইছে, বহুত ভাল হয়, পুৰা ফ্ৰী ফ্ৰেংক, মানে আপোনাৰ নালাগিব যে বেলেগৰ লগত কথা পাতি আছে, পুৰা ঘৰৰ মানুহৰ লগত কথা পাতি আছে, এনেকুৱা টাইপ লাগে। সো ডক্টৰ ফ্ৰী হ'লে ভাল লাগে ন, মেটাৰনিটি যেতিয়া প্ৰেগনেঞ্চি টাইপত মানে ডক্টৰজন ফ্ৰী হ'লে আপোনালোকে ফ্ৰীলি কথা ক'ব পাৰে। সো সেইজন ডক্টৰজন কোন হয়, হস্পিটেলখন কি হয়, আপোনালোকক গোটেইখিনি ভিডিঅ' ভালকৈ দেখাম। ফেচিলিটিখিনি গোটেই আছে, আপোনালোকে গোটেইখিনি পাব। সো হস্পিটেলখন বহুত বেছি ভাল হয়, একদম ৰিজনেবল প্ৰাইচত যদি আপোনালোকে মানে প্ৰেগনেঞ্চিৰ কাৰণে দেখাব খুজি আছে, সেই হস্পিটেলখনত আপোনালোকে দেখাব পাৰিব। সো বলকচোন সেইখন হস্পিটেল কি হয় আৰু কোনজন ডক্টৰক দেখাইছে, গোটেইখিনি আজি ডিটেইলছত দেখাম। আৰু ৰিজুক যিহেতু খবৰ ল'ব গৈ আছোঁ আৰু ভালকৈ দেখাই দিম ভিডিঅ'টো। তো বলক আজি ভিডিঅ'টো ষ্টাৰ্ট কৰিম। আমি এতিয়া গৈ আছোঁ ৰিজুৰ খবৰ ল'ব কাৰণে। তো বলক আপোনালোক দেখাই দিম। আৰু এইখনে হৈছে সেইখন হস্পিটেল, আৰু এইখন আছে বিৰুবাৰীত, যিটো আৰ্য কলেজ নোপোৱাৰ আগতে পায়, বিৰুবাৰী তিনিআলিটোৰ ওচৰতে। ডক্টৰ কালিচৰণ দাস নাৰ্ছিং হোম, তো এইটোৱে হয় নাৰ্ছিং হোমটো। আৰু ইয়াতে অকল মেটাৰনিটি মানে চব প্ৰেগনেঞ্চি কেছে মানে, আৰু ইয়াতে বেলেগ আপোনালোকে বেলেগ পেচেণ্ট নাপায়, চব মানে লেডিজ পেচেণ্টে পাব আৰু ইয়াতে। আৰু ৰিজুৱে যিজন ডক্টৰক দেখাইছে, তেওঁৰ নাম হৈছে ডক্টৰ এছ চি কুমাৰ ছাৰ, আৰু তেওঁ বহুত ভাল ডক্টৰ হয় আৰু এইখন হস্পিটেলৰ অ'নাৰ হয় চাগে, আই থিংক। সো তেওঁকে ময়ো চাই দেখাইছিলোঁ আৰু এছ চি কুমাৰ ছাৰ বহুত বেছি ভাল হয়, আপোনালোকে যদি দেখাব খোজে দেখাব পাৰে আৰু, বহুত ফ্ৰী ফ্ৰেংক মানুহজন। কি ইমান জলদি হ'ল, ছোৱালী আছে, ছোৱালী আছে বোলে, ছোৱালী বহুত চিজাৰিং কৰিলে বেবিটো মানে বেবি ৰুমত লৈ গ'ল। আৰু এতিয়া ৰুমত মই আৰু প্ৰান্তি আছোঁ, বাকী চব আছে, বেবিক চাব গৈছে আৰু ৰিজুৰ ওচৰত আছে, ৰিজু যিহেতু অতিত আছে, অতি কৈছেগৈ। সো ৰুমটো এবাৰ দেখাই দিওঁ আপোনালোকক, কেবিনবোৰ কেনেকুৱা টাইপৰ হয় ইয়াতে। সো কেবিনটো দেখাই দিছোঁ আপোনালোক, এইটো গেটৰ পৰা সোমাই এইটো কেবিন, এইখন বেড, এ চি আছে, এইটো বেড, প্ৰাঞ্চিক চাক এইটো ঘূৰাই ঘূৰাই উঠাই যে। তাৰপিছত ইফালে এটা আলমাৰি আছে, ইফালে এখন টেবুল আছে, ডাষ্টবিন আছে, ইফালে আৰু এখন বেড আছে য'ত আৰু ৰখীৰ যোনে ৰখিব তেওঁ থাকিব পাৰে। টিভিটোৰ অৱস্থা বহুত পুৰণা হৈ গৈছে, এইটো আৰু চাব পাৰিনে নাজানো, চাব পাৰি চাগে। আৰু ইফালে টেবুল আছে, টেবুলৰ অৱস্থা বহুত বেয়া হৈ আছে, চকী এখন আছে বহিবৰ কাৰণে। এইখিনিয়ে ৰুমটোত যিখিনি লাগে আছে আৰু, কিন্তু মানে পুৰণা ডিজাইন আৰু। আৰু বেডত এটা বস্তু লাগে মই ভাবোঁ, মই থাকোঁতেও মই এইটো প্ৰব্লেম পাইছিলোঁ, ছাইডত যদি মানে বেবি ৰাখিবৰ কাৰণে এনেকুৱা টাইপ থাকে ন, তেতিয়া ভাল আৰু, টোপনি চোপনি আহিলে নহয় বেবিটো পৰি যাব দেখোন। চ' মোৰ মানে এইটোৱে মানে মোৰ বেয়া লাগিছিল যেতিয়া মোৰ বেবি হৈছিল, এই ছাইডৰ পিনে মানে এনেকুৱা এটা প্লেট থাকে ন কিছুমানত, তো এইখিনিত এটা প্লেট থাকিলে ভাল আৰু, বেবিটো ছেফ হৈ থাকে, যিহেতু সেইটো ছাইডেও খালি হৈ আছে, চেলাইন দিবৰ কাৰণে ইফালে খালি থৈ দিয়ে, ইফালেও খালি, আৰু বেডটোও বেছি ডাঙৰ নহয়, চ' বেবিটো পৰি যোৱাৰ চান্স থাকে, তো বহুত ৰিস্কি আৰু এইখিনি। চ' এই বেডখন এনেকুৱা আৰু, তো এইটোৱে মোৰ এটা কমপ্লেইন আৰু, বাকী চব ঠিকেই আছে। যিহেতু ফাইভ ষ্টাৰৰ নিচিনা যদি আপোনালোকে বিচাৰে তেতিয়াহ'লে প্ৰাইচটোও তেনেকুৱাই হ'ব, আৰু ইয়াতে প্ৰাইচবোৰ ইমান বেছি নহয়, নৰ্মেল প্ৰাইচ হয়, এদিনত 2500 চাগে এইটো ৰুমটোৰ, 2500 এদিনত। সো ফেচিলিটিখিনি গোটেইখিনি আছে, ভালেই হয়, তো আপোনালোকে যদি বিচাৰে ডেলিভাৰী কৰিব আহিব পাৰে ইয়াতে।
আর এপিনে বাথরুমও আছে এই সাইডে মই এটা অকলে আছো বাকি সব বেবির লগত আছে রিজুর লগত আছে আর এয়া অতীত রিজুক থই দিছিল অতীর পরা উলাই মই এনে মনে মনে ভিডিও করেছিল এটু বেবি রুম কেবিন মই এটু রুমত আছিল এটু এটু আছিল না এটু রুমত আছিল মই তলত আমি বেবি চাই আহিলো একদম কিউট আমার নাতিনী যদি বহুত মরম লাগে চালো মই আইতা বনিলো সেকেন্ড টাইম সো একটু বনাম চাবো আপনাদের কি মূল ইফালে পেচেন্ট পড়ি আছে আর এইবিলাক সব ভাত খাওয়াত বিজি এইবিলাক আইতাক হয় ইফালে পেচেন্ট বেলেগ আছে লাইনটো আমার মায়ের মিঠাই বিলাই আছে মোর বুয়ারি হয় নাতি আছে অলরেডি সেইটো নাতি খবর লবর কারণে নাতি পালে আর আমার পাপায় পিজা খুয়াইছে এটা কি এসিটো ঠান্ডা হয়ে আছে কিন্তু মাছ কবাদ এইটো তে বাট না আইয়া
ৰিজু মুখখন চাওঁ, বাচ্চা মাৰি ৰিজু শুই আছে, লক্ষ্মী আহিছে, ৰিজু স্লিপিং বেবী স্লিপিং ৰিজুহঁতৰ ফালৰ পৰা মিঠাই কি লাগে প্ৰাঞ্চি মাইনা লৈছ কি গাইজ ফাইনেলি ঘৰ আহি পালোঁ, এতিয়া পুৰা ভাগৰ লাগিছে একদম। হস্পিটেলৰ পৰা আহিছোঁ যিহেতু কাপোৰ চাপোৰ চেঞ্জ কৰোঁ, বেগ চেগ থোৱাই নাই, চ' এতিয়া কাপোৰ চাপোৰ চেঞ্জ কৰি গা পা ধুই পিনে একদম ফ্ৰী হৈ যাওঁ। ত' ভিডিঅ'টো ইয়াতে শেষ কৰোঁ, যদি ভাল লাগিল আপোনালোকে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু যদি নতুন আহে তেওঁ ছাবস্ক্ৰাইব কৰিব। থেংক ইউ গাইজ, বাই।